তামুলপুর পদ্মপাড়া উদুলি মুদুলি পরম্পরাগত খেল ধেমালির বাবে পহিলা বহাগর দিনা উলাই আহিল অঞ্চলটির রাভা মহিলাসকল। রঙালীর উলহ মালহর লগতে উপভোগ করিলে খেলর মাদকতা। রঙালীর আনন্দ উপভোগ করেছে তামুলপুর জেলার পদ্মপাড়াবাসী রাইজে। রাভার পরম্পরাগত নৃত্যত জীপাল হল পদ্মপাড়া খেলপথার। মাছ মৰা নৃত্য দেখা গল পহিলা বহাগৰ দিনা। জাকৈ খালৈ লৈ ঘৰে ঘৰে গৈ প্ৰদৰ্শন কৰিলে পৰম্পৰাগত নৃত্য। ইয়াৰ মাজতে ক্ৰীড়াৰ সুন্দৰ পৰিৱেশত বুৰ গল পদ্মপাড়া। পদ্মপাড়াৰ খেলপথাৰত ৰঙালীৰ আনন্দৰ মাজতে টুটুলা ৰাভা কৃষ্টি দলে আয়োজন কৰিলে পৰম্পৰাগত খেল ধেমালি। স্থানীয় মহিলাসকলে ৰচিতনা খেলত অংশগ্ৰহণ কৰি ৰঙালীক কৰিলে অধিক ৰঙীন। টেকেলি ভঙা, উঠা বহা, পানী পাৰ, বেজিত সূতা ভৰাই দৌৰা আদি খেলত জীপাল হ'ল পদ্মপাড়া। কেৱল চৌদিশে ৰাভাৰ পৰম্পৰাগত নৃত্যৰ লগতে পৰম্পৰাগত খেলৰ উচা। ৰাভা জনগোষ্ঠীয় শব্দত একাংশই খেলিলে মিউজিকেল চেয়াৰ। এইদৰে প্ৰায় 25 গৰাকী ৰাভা জনগোষ্ঠীয় মহিলাই ৰাভাৰ পৰম্পৰাগত খেলত অংশগ্ৰহণ কৰি আনন্দিত হৈ পৰিল। 7 বিহুলৈকে চলিব পদ্মপাড়াত এই ৰঙালীৰ বিশেষ পৰম্পৰা। ইয়াৰ মাজতে বহাগৰ প্ৰথম দুটা দিনত খেল ধেমালিৰ ৰাগীত মতলীয়া হ'ল পদ্মপাড়াৰ ৰাভা মহিলাসকল। পৰম্পৰাগত খেলেৰে জীপাল অসমৰ প্ৰতিটো প্ৰান্তৰ। বাকতিখাহন বিহুটিত নিজৰ কৃষ্টি সংস্কৃতিৰ লগতে পৰম্পৰাগত খেলৰ আয়োজনে কঢ়িয়াই আনিছে আশাৰ বতৰা। ক্ৰীড়া অনুৰাগীৰ আশা তামুলপুৰ পদ্মপাড়াৰ দৰে অসমৰ গাঁৱে ভূঞে চহৰে নগৰে পুনৰ উজ্জীৱিত হওক বিলুপ্ত প্ৰায় পৰম্পৰাগত খেল ধেমালি। অঞ্জনা দাসৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।